আৰ্লি মৰ্ণিঙত খুৱাব লাগে দিলে যিহেতু মৌচুমী বা কমলা জুচত ভিটামিন চি থাকে গতিকে আইৰণৰ দৰৱটো জুচৰ লগতে খুৱাব লাগে যদি লহি Wow, good boy! Everyone, good morning. কি খবৰ আপোনালোকৰ মোৰ নতুন এটি ভিডিঅ'লে বহুত দিনৰ পিছত আকৌ পুনৰবাৰ স্বাগতম জনাইছোঁ। এইকেইদিন ভিডিঅ' দিয়া হোৱা নাছিলে যিহেতু ল'ৰাৰ গাটো বেয়া আছিলে মানে ইমান ৰ'দ আছিলে নহয় ৰ'দৰ কাৰণে ল'ৰা মানে একে ডিঙিত মানে কাঠ খামুচি টাইপৰ উঠি ডিঙিত বুলি নহয় গোটেই গাটোতে একে ল'ৰা থাকিব নোৱাৰে একে খজুৱাই খজুৱাই যি কান্দোন তাৰপিছত লাগি থাকোঁতে যায় দেউতাক আৰু মই মিলি দুইটাই লাগি থাকোঁ তেনেকুৱা পাউডাৰ দিয়া কিবা তাৰপিছত লাষ্ট টাইম হোমিঅ'ৰ পৰা দেখুৱাই পিনি পাউডাৰ দিছে আৰু পুৰিয়া দিছে সেইখিনি খাওঁতে যেনিবা ভাল হৈছে তাৰ উপৰিও এইকেইদিন আমাৰ ইপিনে দিনে ৰাতি যিহেতু বৰষুণ পৰি আছে বতৰটো ঠাণ্ডা হৈছে সেইকাৰণেও বাৰু এতিয়া মানে সেইখিনি ভাল হৈ গৈছে তো এতিয়া ভিডিঅ'টো ভাবিছোঁ আজি ৰাতিপুৱাৰ পৰা আৰম্ভ কৰোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো কেনে লাগে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ৰাতিপুৱাৰ পৰা হেল্ল' এতিয়া ল'ৰা 10:30 বাজিছে এতিয়াহে শুইছে গতিকে বাকীখিনি কাম কৰিলোঁ এতিয়া বিছনাখন ঠিক কৰি লওঁ কাৰণ বিছনাখনৰ কাপোৰবোৰ যদি বিছনাত থাকে তেতিয়া দেখি ভাল নালাগে সেইকাৰণে মই সদায় ল'ৰা শুই উঠাৰ পিছত মানে কি বিছনা কাপোৰবোৰ হেডবক্সত সোমোৱাই ৰাখোঁ তেতিয়া বিছনাখন ক্লিন দেখে আৰু ধুনীয়া দেখে আপোনালোকে কি ভাবে জনাবচোন আৰু ল'ৰা যিহেতু 10:30 শুই উঠিছে সেইকাৰণে তাৰ আগতে মই উঠি গা ধুলোঁ বাচন ধুলোঁ আৰু ঘৰ চাফ চিকুণ কৰিলোঁ বাকীখিনি কাম হৈ গ'ল কিন্তু এতিয়া লাষ্ট টাইম বিছনাখন ঠিক কৰিবলৈ আহিছোঁ ল'ৰা যিহেতু এতিয়াহে উঠিছে বাকী চাই থাকক আৰু এই কলবালিচটো দেখিছেনে এইটো যে ইমান গধুৰ ময়ে দাঙিব নোৱাৰোঁ কিন্তু এইটো ওপৰেদি পাৰ হৈ গৈ আমাৰ ল'ৰা আকৌ বিচনাৰ পৰা টাইলছত পৰেগৈ আৰু এইখন কটনৰ কাপোৰ দেখিছেনে এই কটনৰ কাপোৰ এনেকুৱা 8খন পিয়ৰ মাছলিন কটন আছিলে যিহেতু এতিয়া গৰম দিন তাৰ কেঁচুৱাতে অনা আছিলে যদিও এতিয়াও মানে তাৰ ব্যৱহাৰ হৈ আছে আৰু এইবোৰ পিছলৈও ব্যৱহাৰ হৈ থাকিব কাৰণ যথেষ্ট ডাঙৰ তাক পাৰি দিয়া জাপি দিয়াত বৰ ধুনীয়া সুবিধা হয় মই ভাবিছিলোঁ এটা মুটুৱা দিম বুলি পাহৰি থাকিলোঁ বিছনা ঠিক কৰা নাই বুলি আৰু এইপিনে চাওকচোন এই বিচনীখনৰ অৱস্থা দেখিছেনে এয়া আমাৰ ল'ৰাৰ কাণ্ড বিচনীখন ধূপৰ বিচনী আছিলে মায়ে ধুনীয়াকৈ চিলাই দিছিলে গৰমত কামত আহিছিলে কিন্তু ল'ৰাই ছিঙি বৰবাদ কৰিলে এতিয়া সেইখন আকৌ ঠিক কৰিব লাগিব এতিয়া এইখন বেড কভাৰ পাৰি দিওঁ যিহেতু সেইখন বেড কভাৰত আমি ৰাতি শুওঁ গতিকে ওপৰতে দিনত হ'লে মই এইখন বেড কভাৰ পাৰি ৰাখোঁ তেতিয়া এইপিনে ডান হৈ গ'ল আৰু এইপিনে চাওকচোন এয়া মোৰ মানুহজনে এয়া অনলাইনৰ পৰা অৰ্ডাৰ কৰিছে দিছ ইজ আৱাৰ হেপী প্লেচ আৰু এইখিনি মানে বেডখনৰ আমাৰ বেডৰ ওচৰতে মানে লগাইছে যিহেতু সেইখিনি আমাৰ সঁচাকৈ হেপী প্লেচ হয় মানুহৰ ৰাতি টোপনি মৰাৰ জেগাখিনি সেইকাৰণে তেওঁ এইখিনিতে লগাইছে আৰু কিবা কিবি অৰ্ডাৰ কৰিছে মানে কি অনলাইনৰ পৰা ফুলদানি কিবা কিবি সজাবলৈ তেওঁ মানে বহুত চখ কিটচেনৰ বস্তু অনা হওক বা ঘৰত ডেক'ৰেশ্যন কৰা বস্তু অনা হওক মোতকৈ তেওঁ বেছি মানে ইচ্ছা এইবোৰ কৰা সেইকাৰণে এইবোৰ তেওঁ যি সজোৱা বস্তু দেখিছে চব তেওঁৱে অনা তো এতিয়া আহি গ'লোঁ পাকঘৰলৈ আৰু পাকঘৰত মোৰ কি কাম হ'ল আপোনালোকক দেখাই আছোঁ এইপিনে মই ভাত বহালোঁ এইপিনে লেচাৰী আৰু আলু ভাজি ৰাখিছোঁ এয়া
তাৰপিছত এইপিনে এয়া দাইল বইল কৰি ৰাখিছোঁ আৰু এইপিনে এয়া গাখীৰ গৰম কৰি পেলাই ঢাকি ৰাখিছোঁ। এয়া ইমানখিনি কাম হৈ গ'ল পাকঘৰৰ। আৰু লগতে এতিয়া ল'ৰাৰ কাৰণে ঔষধ ৰেডি কৰোঁ। মানে তাক যিহেতু সদায় আইৰণৰ ঔষধ খুৱাওঁ, মৌচুমীৰ লগত মিক্স কৰি আইৰণৰ ঔষধ 4 ml দিওঁ। চ' মৌচুমী এটুকুৰা এতিয়া কাটি ৰসটো উলিয়াই 4 ml এই ডপাৰডালেদি আইৰণৰ ঔষধ মিক্স কৰি তাক খুৱাই দিওঁ। সিমানখিনি কৰি লওঁ। তাৰপিছত আকৌ তাৰ কাৰণে চুজি বনাবলৈ আছে। চুজি মই তাৰ কাৰণে কেনেকৈ বনাওঁ আপোনালোকক দেখাই আছোঁ। এতিয়া এইখিনি মৌচুমী ৰস উলিয়াইছোঁ। ইয়াৰ লগত আইৰণৰ ঔষধ মানে 4 ml মিক্স কৰিম। এইখিনি দুপৰীয়া তাক হেৰি কৰি খুৱাম, জুচ বনাই খুৱাম। এইটো হৈছে আইৰণৰ ড্ৰপটো। এতিয়া ইয়াৰ পৰা 4 ml ডপাৰডালেদি জোখ কৰি মৌচুমীৰ লগত মিক্স কৰি খুৱাই দিম। তাৰপিছত এইপিনে দেখিছেনে, আমাৰ ল'ৰাৰ কাৰণে আজিকালি বেডত নথওঁ। বেডত থ'লে মানে দুদিন পৰি গৈছে বেডৰ পৰা, সেইকাৰণে আজিকালি তাক বেডত নথওঁ। এইখন দেউতাকে জিম কাৰ্পেট কিনি আনিছে। তো ইয়াতে তাক ধুনীয়াকৈ বেড কভাৰ পাৰি বহাই থৈ দিওঁ। এতিয়াও সি মানে সেই টেবুলৰ তলত সোমাই গৈ, জানেনে, টেবুলৰ তলত চফাৰ তলত সোমাব যায়, তাতো খুন্দা খায়। মানে কি কৰিব, এতিয়া আঁঠু কাঢ়িব পৰা হৈছে, থিয় হ'ব পৰা হৈছে নহয়। মানে মানুহ এটা লাগে আৰু মানে পিছত দিনটো তাৰ লগত মানে তাৰ পিছত ঘূৰোতেই আধা টাইম যায়। গতিকে আগতে যিহেতু বিছনাত থওঁ, গতিকে বিছনাৰ ওপৰৰ পৰা টাইলছত দুদিন পৰিছে। একদম মানে মূৰটো একদম মানে পিছ চাইডে ফুলি গৈছিলে। গতিকে এতিয়া টাইলছত এইখন পাৰি থোৱাৰ পিছত এখন বহুত ডাঠ নহয় যদিও মানে পৰিলে দুখ নাপায়, স্পঞ্জ টাইপৰ। তো পৰিলে ইমান দুখ নাপায়, তথাপিও সি টাইলছত আহি পেলাই পৰেহি, জানেনে। এনেকুৱা পিছত এটা মানুহ লাগেই মানে ধৰি ধৰি নিবৰ কাৰণে। তো এয়া 4 ml। এতিয়া এইখিনি তাক মিক্স কৰি খুৱাই দিওঁ। এইখিনি খোৱা আধা ঘণ্টামানৰ পিছত মই আকৌ তাক বেলেগ আহাৰ খুৱাম। এইপিনে দুধ নলত তাৰ পানী ৰেডি কৰি থৈছোঁ। যিহেতু এতিয়া গৰমটো বেছি, গতিকে দিনটো অলপ অলপকৈ পানী খাই থাকিব দিওঁ তাক। দুধ নলত গৰম পানী, কুহুমীয়া গৰম পানী কৰি ৰেডি কৰি ৰাখিছোঁ। এইখিনিতে তাক খুৱাই দিওঁ। এতিয়া দেখিছেনে এনেকুৱা হ'ল। আৰু তাৰ লেট্ৰিনটো সেইটো কাৰণে ক'লা ক'লা হয়। এতিয়া এইখিনি মানে ৰাতিপুৱাতে খুৱাই দিওঁ, আৰ্লি মৰ্ণিঙত খুৱাব লাগে। এইখিনি খোৱা আধা ঘণ্টা পিছতহে কিবা বেলেগ আহাৰ খুৱাব পাৰি। তাৰপিছত আকৌ দুপৰীয়া সময়ত 1:30মান বজাত ভিটামিন D3 ড্ৰপটো খুৱাই দিওঁ, কাৰণ 1 বছৰলৈ যিহেতু খুৱাব দিছে সেইটো খুৱাওঁ। আৰু মৌচুমী জুচৰ লগত বা কমলা জুচৰ লগত মিক্স কৰি পেলাই এই আইৰণ ড্ৰপটো খোৱালে ল'ৰা ছোৱালী মানে জিভাখন ক'লা নহয়, বা দাঁত গজাবোৰৰ দাঁতটো লেতেৰা নহয়, তেনেকুৱা নহ'লে য'ত লাগে, যিহেতু আইৰণৰ ড্ৰপ গোটেই ক'লা হৈ যায়, কাপোৰত পৰিলেও ক'লা হৈ যায়। সেইকাৰণে জুচৰ লগত খুৱাই দিলে, যিহেতু মৌচুমী বা কমলা জুচত ভিটামিন C থাকে, গতিকে আইৰণৰ ড্ৰপটো জুচৰ লগতে খুৱাব লাগে। যদি আপোনালোকৰ সৰু ল'ৰা ছোৱালী আছে তেন্তে আপোনালোকৰ কথাটো জানি থওক, সেইটো কথা। চ' এতিয়া এইখিনি খুৱাই দিওঁ। আকৌ দুপৰীয়ালৈ ভিটামিন D3 ঔষধটো খুৱাম। তাৰপিছত মই তাৰ কাৰণে বনাব যাম চুজি, ঘি মিক্স কৰি, বাদামৰ গুড়ি মিক্স কৰি, তেনেধৰণে, আৰু নানপুৰৰ গাখীৰ দি তেনেধৰণে খুৱাওঁ। আৰু দুপৰীয়ালৈ তাক আকৌ ঘি মিক্স কৰি, কণী কুহুম মিক্স কৰি তেনেকৈ মগু দাইল আৰু খিচিৰি বনাই খুৱাওঁ। চ' কি কৰোঁ দেখাই দিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকোঁ। এতিয়া এইখিনি তাক খুৱাই দিওঁ। এতিয়া মই তাৰ কাৰণে চুজি বনাব আহিলোঁ। চুজিখিনি ঘি অকণমান ফাৰ্ষ্টতে চচটোত দি লৈছোঁ, তাৰপিছত চুজিখিনি দিছোঁ। এতিয়া ঘিত চুজিখিনি অকণমান ভাজি লৈছোঁ, আৰু এতিয়া পানী দিম। পানী দি তাৰ লগত বাদামৰ গুড়ি মিক্স কৰি খুৱাবৰ সময়ত অকণমান যেতিয়া চুজিখিনি ঠাণ্ডা হ'ব, তেতিয়া নানপুৰৰ গাখীৰটো মিক্স কৰিম। এয়া এতিয়া বাদামৰ গুড়ি মিক্স কৰিলোঁ। এইটো চিচাৰ বৈয়ামত, ইয়াত মই মাখানা, আলমণ্ড আৰু কাজু ধুনীয়াকৈ ৰ'ষ্ট কৰি মিক্সিত গুড়ি কৰি এনেকৈ ভৰাই ৰাখিছোঁ। যেতিয়াই পিঠাগুড়ি বনাওঁ বা চুজি বনাওঁ তাৰ লগত মিক্স কৰোঁ। এইফালে এয়া এতিয়া নানপুৰৰ গাখীৰটো ওপৰৰ পৰা মিক্স কৰিছোঁ। যিহেতু চুজিখিনি ঠাণ্ডা হ'ল, এতিয়া গোটেইখিনি মিক্স কৰি খুৱাবলৈ লৈ যাওঁ। আৰু মোৰ কাৰণে এইপিনে গাখীৰ লৈছোঁ। এইপিনে দেখিছেনে, ইমানবোৰ খেলা বস্তু দি থোৱাৰ পিছতো সেইবোৰ এৰি সি ক'ত আছে গৈ চাওকচোন। ইয়াত পৰুৱা ধৰিব গৈছে, মানে দিনটো এনেকৈয়ে থাকে। কিবা নহয়, বেড কভাৰ পাৰি থ'লেও বেড কভাৰ কুচি মুচি কৰি অৱস্থাই নাইকিয়া। এইপিনে এইখিনি এটা খুৱাবলৈতো ৰেডি কৰি আনিছোঁ, কিন্তু এইখিনি খুৱাওঁতে 1 ঘণ্টা 1.5 ঘণ্টা লাগিব। আৰু লগতে সি লেতেৰা হোৱাৰ লগতে ময়ো লেতেৰা হ'ব লাগিব। মানে ইমান যুঁজিব লাগে খুওৱাৰ কাৰণে, মানে সহজতে নাখায়। বেলেগ পোৱালিৰ নিচিনা খোৱাত একদম আগ্ৰহ নাই। চ' এইখিনি এতিয়া খুৱাই লওঁ তাক। আৰু মোৰ কাৰণে গাখীৰ তাকো খুৱাই থাকিম, আৰু ময়ো এয়া গাখীৰ গৰম কৰি আনিছোঁ, গাখীৰ আৰু বিস্কুট দি খাম। তাৰপিছত বাকী কি কৰোঁ দেখাই থাকিম। কি কৰি আছা তুমি? কৈ দিয়া, কি কৰি আছা তুমি? ক'ত আছাগৈ তুমি?
অঁ আজিকালি জানেনে আগতে মই ঘৰটো ইমান ধুনীয়া ডিচিপ্লিন কৰি থওঁ আজিকালি একেবাৰে থ'ব নোৱাৰোঁ এই যে চফাৰ কাপোৰবোৰ দেখিছে এইবোৰ টানি পেলাই দিব এই ফুলদানি পেলাই দিব মানে যিকোনো একে কিবা কৰি ৰাখে অলপ আগতে গৈ পেলাই এই চুকৰ এইটো ফুলদানিটো পেলাই থৈ আহিছে এইমাত্ৰ তুলিছোঁ মানে সেয়া গোটেই দিনটো এইবোৰতে গুচি যায় সেয়া ল'ৰাক মালিচ কৰি গা ধুৱাই দিলোঁ গা ধুৱাই দিয়াৰ লগতে গাখীৰ খুৱাই দিলোঁ তাৰপিছত সেই টোপনি গ'ল আৰু সেয়াই এতিয়া সি টোপনি গৈ আছে আৰু টোপনি খেদাই তাক তাৰপিছত মই তাৰ কাপোৰ কেইটামান ধুবলগীয়া আছিল আৰু মোক কেইটামান কাপোৰ ধুব লাগিছিল সেই কাপোৰকেইটা ধুলোঁ ধুই মেলি ভাত খালোঁ ভাত খাই বাচন বৰ্তন ধুই এতিয়া আজৰি হ'লোঁ এতিয়া ভাবিছোঁ মোৰ ব্লাউজ চিলোৱা কাম আছে ব্লাউজ চিলাই লওঁ আৰু সন্ধিয়া সময়ত আপোনালোকক ব্লাউজটো কমপ্লিট হ'লে দেখাই আছোঁ অলপমান বাকী আছে কেনেকুৱা হৈছে ব্লাউজটো জনাব দেখাই আছোঁ এতিয়া ব'লক ব্লাউজ চিলাব যাওঁ ল'ৰা শুই উঠালৈকে হেল্ল' এভৰিৱান গুড ইভিনিং আজি ব্লগটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছিলোঁ আৰু এতিয়া সন্ধিয়া হ'ল গা পা ধুই ফ্ৰেছ হৈ আহিলোঁ আৰু দুপৰীয়া যে ভাত খোৱাৰ পিছত ল'ৰা শুই থাকোঁতে ব্লাউজ চিলাবলৈ গৈছিলোঁ তো ব্লাউজটো চিলাই কমপ্লিট হ'ল ভাবিছোঁ আপোনালোককো দেখাই দিওঁ চিম্পলে হয় ব্লাউজটো ষ্ট্ৰি মাৰিবলৈ বাকী আছে বাকী চিলাই ৰাখিছোঁ এয়া বুকু ফলা হয় আৰু চিম্পুল হয় অলপ দেৰিকৈ ষ্ট্ৰি মাৰিম আৰু পটিটো মই হাফ পটি লগাই দিছোঁ এয়া পিঠি পিনে এনেকৈ এয়া এইটো ব্লাউজটো হয় আৰু এইটো চাদৰ মেখেলাযোৰ গোটেই কাপোৰবোৰ চিলাই কমপ্লিট হৈ গ'ল অলপ দেৰিকৈ ল'ৰা শুলে তেতিয়া ষ্ট্ৰি মাৰি ৰাখিম আৰু চ' আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি কমেণ্ট এটা কৰিব ভিডিঅ'টো কেনেকুৱা পালে বাই লাভ ইউ